কঠোৰ হৈ পৰিছে আৰক্ষী আৰু পুনৰ আৰক্ষীৰ জালত পৰিছে হুদকুৰ এতিয়া হুদকুৰৰ পৰা লক্ষাধিক টকা জব্দ কৰিছে আৰক্ষী পুনৰবাৰ লেখ কৰিব বিচাৰিছো হুদকুৰৰ এতিয়া পুনৰ হুদকুৰ আৰক্ষীৰ জালত পৰিছে হুদকুৰৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে আৰক্ষী আৰু পুনৰ আৰক্ষীৰ জালত পৰিছে হুদকুৰ হিত হুদকুৰৰ নাম হৈছে তপন নাথ 51,29,900 টকা সহ অন্যান্য নথিপত্র জব্দ করেছে আরক্ষী আমি জানাই যাবলে বিচাৰিছো হুদকুৰৰ বিৰুদ্ধে পুনৰ কঠোৰ হৈ পৰিছে আরক্ষী আৰু পুনৰ আরক্ষীৰ জালত পৰিছে এটা হুদকুৰ ভিতৰ হুদকুৰটোৰ নাম হৈছে তপন নাথ 51,29,900 টকা সহ অন্যান্য নথিপত্র জব্দ করেছে আরক্ষী আমি জানাই যাবলে বিচাৰিছো হাইলাকান্দিৰ লালাত গ্ৰেপ্তাৰ হৈছে এজন অবৈধ হুদকুৰ আৰু 51,29,900 টকা সহ নগদ ধন আৰু অন্যান্য অবৈধ নথিপত্র উদ্ধাৰ কৰিছে আৰক্ষী গ্ৰেপ্তাৰ হোৱা হুদকুৰজনৰ নাম হৈছে তপন নাথ আৰু উল্লেখযোগ্য যে এটা লিখিত অভিযোগৰ ভিত্তিতে হাইলাকান্দিৰ এছএছপি ক্ৰাইমৰ নেতৃত্বত লালা আৰক্ষীয়ে সৰ্বানন্দপুৰ অঞ্চলত অভিযান চলাইছে আৰু সেই অভিযানত উপস্থিত থাকে লালা থানাৰ অসি আব্দুল্লাহপুৰ পেট্ৰল পোষ্টৰ চকীৰ ইনচাৰ্জ আৰু সেই আৰক্ষীৰ অভিযানত অভিযুক্ত তপনৰ ঘৰৰ পৰা 51,29,900 টকা সহ অন্যান্য অবৈধ নথিপত্ৰ উদ্ধাৰ কৰিছে আমি জনাই যাবলৈ বিচাৰিছো কেৱল নগদ ধনেই নহয় তিনিখন এটিএম কাৰ্ড ছখন চেক বুক দুখন পাছবুক আৰু এখন আয়কৰ ৰিটাৰ্ণ ফাইলৰ সৈতে দুটা নন জুডিচিয়েল ষ্টাম্প জব্দ কৰিছে আৰু আৰক্ষীয়ে হুদকুৰ তপন নাথক গ্ৰেপ্তাৰ কৰি চি জি এম কোৰ্টলৈ প্ৰেৰণ কৰিছে আমি জনাই যাবলৈ বিচাৰিছো হুদকুৰৰ বিৰুদ্ধে এতিয়া পুনৰ কঠোৰ হৈ পৰিছে আৰক্ষী পুনৰ আৰক্ষীৰ জালত পৰিছে এটা হুদকুৰ 51,29,900 টকা সহ অন্যান্য অবৈধ নথিপত্ৰ এতিয়া আৰক্ষীয়ে জব্দ কৰিছে কঠোৰ হৈ পৰিছে আৰক্ষী আৰু সেইবাবে আৰক্ষীৰ জালত পৰিছে হুদকুৰ আৰু 51,29,900 টকা সহ অন্যান্য অবৈধ নথিপত্ৰ এতিয়া আৰক্ষীয়ে সেই হুদকুৰৰ পৰা জব্দ কৰিছে হাইলাকান্দিৰ লালাত গ্ৰেপ্তাৰ হৈছে এজন অবৈধ হুদকুৰ আমি জনাই যাবলৈ বিচাৰিছোঁ আৰু এটাই লিখিত অভিযোগৰ ভিত্তিতেই হাইলাকান্দিৰ এএছপি ক্ৰাইমৰ নেতৃত্বত লালা আৰক্ষীয়ে সৰ্বানন্দপুৰ অঞ্চলত অভিযান চলাইছিল আৰু অভিযান চলাই তপন নাথৰ ঘৰত অভিযান চলাইছিল আৰু সেই তপন নাথৰ ঘৰৰ পৰা এতিয়া উদ্ধাৰ কৰা হৈছে 51,29,900 টকা সহ বহু অবৈধ নথিপত্ৰ বিচাৰিছোঁ হাইলাকান্দিৰ লালাত গ্ৰেপ্তাৰ হৈছে এজন অবৈধ হুদকুৰ আৰু পুনৰ আৰক্ষীৰ জালত পৰিছে এটা হুদকুৰ 51,29,900 টকা সহ অন্যান্য অবৈধ এতিয়া আৰক্ষীয়ে জব্দ কৰিছে আমি দেখুৱাই যাবলৈ বিচাৰিছোঁ সমান্তৰালকৈ ধৃত হুদকুৰৰ নাম হৈছে তপন নাথ আৰু এইজনে হৈছে সেইজন হুদকুৰ যাৰ নাম হৈছে তপন নাথ 51,29,900 টকা সহ অন্যান্য অবৈধ নথিপত্ৰ এতিয়া আৰক্ষীয়ে তপন নাথৰ ঘৰৰ পৰা জব্দ কৰিছে আৰক্ষীৰ জালত পৰিছে হুদকুৰ ইদিনৰ পিছত কিদিনকৈ এতিয়া আৰক্ষীৰ জালত পৰি আছে হুদকুৰ আৰু সমান্তৰালকৈ কালিৰ দিনটোত হাইলাকান্দিৰ লালাত গ্ৰেপ্তাৰ হৈছে আন এজন অবৈধ হুদকুৰ আমি দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ সমান্তৰালকৈ গ্ৰেপ্তাৰ হোৱা হুদকুৰজনৰ নাম হৈছে তপন নাথ 51,29,900 টকা সহ তপন নাথৰ ঘৰৰ পৰা জব্দ কৰিছে অবৈধ নথিপত্ৰ